গঙ্গাধরে শক্তিমান পার্ট টু। নব্বই দশকৰ সেই জনপ্ৰিয় চিৰিয়েল শক্তিমানত থকা গংগাধৰ আৰু শক্তিমান যে একেই আছিল সেই কথা বহু পলমকৈ বুজি পাইছিল দৰ্শকে। পিছে ধুবুৰীত এতিয়া গুমৰ ফাগ হৈ গ'ল। গংগাধৰেই যে শক্তিমান আকৌ এবাৰ প্ৰমাণ হৈছে ধুবুৰীত। আৰক্ষী মহলতেই এতিয়া চৰ্চা চলিছে, পুলিচ হলে এবাৰ ধুবুৰীত পোষ্টিং লাগিবই, গংগাধৰেই শক্তিমান হোৱা দি সুবিধাটো পাবই। কাহিনীটো যদি বুজি পোৱা নাই এইবোৰ দৃশ্য চাই লওক। ট্ৰাকে ট্ৰাকে পশ্চিমবংগৰ পৰা ব্ৰইলাৰ মুৰ্গী আহিয়ে আছে, ট্ৰাকে ট্ৰাকে আহিয়ে আছে পশ্চিমবংগৰ ধপাত। এইবোৰতেই চৰকাৰক ৰাজহ ফাঁকি দি একাংশ দুৰ্বৃত্তই গুণ্ডাকৰ সংগ্ৰহৰ ফম দি পাতিছে, আৰু ইয়াতেই হেনো কমিছনৰ ভাগ আছে আৰক্ষীৰো একাংশৰ। কথাটো হ'ল ধুবুৰী মানেই ব্ৰইলাৰ ধপাত, শিল, বালি আৰু কটকি। ব্ৰইলাৰ সৰবৰাহত হেনো পাঁচৰ পৰা দহ হাজাৰ টকাৰ কমিছন লোৱাৰ অভিযোগ আছে। শিলবালি সৰবৰাহত শুনাহাত এতিয়া সোণৰ কণি পৰা হাঁহ। দাম্পাৰে প্ৰতি দহ হাজাৰ টকাৰ গুণ্ডাকৰ শিল সৰবৰাহত। অভিযোগ মতে কাষ্টম, আৰক্ষী, বন বিভাগ সকলো হেনো একেটা পুখুৰীৰেই মাছ। গৰু গাহৰি মাছৰ ট্ৰাকত ভাগে ভাগে গুণ্ডাকৰৰ প্ৰাইচ লিষ্ট। চিনেমাতকৈও আজব কাৰবাৰ চলা এতিয়া ধুবুৰীত। ছাগলীয়া হৈ গৰু গাহৰি মাছৰ আমদানিটো হেনো কমিছনৰ বজাৰ বহিছে। ধুবুৰী মানেই এতিয়া যেন ইটোৰ পিছত সিটো চিণ্ডিকেটৰ পোহাৰ। কথাখিনি যদি বিশ্বাস হোৱা নাই, এদিন পূৰ্বে জব্দ হোৱা এই ধপাত চাওক। পশ্চিমবংগৰ পৰা কঢ়িয়াই অনা দহ হাজাৰ কেজিৰ ধপাত উদ্ধাৰ হৈছে এখন ট্ৰাকত। পিছে আৰক্ষীয়ে ট্ৰাক আৰু ধপাতহে পালে, নাপালে ট্ৰাক চালকক। আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বেই কেনেকৈ পলায়ন কৰিবলৈ সক্ষম হয় এনে বেআইনী কাম চলোৱা ট্ৰাকৰ চালক হেণ্ডিমেন। ধপাতৰ যিটো মূল্য, বজাৰ মূল্য তাতকৈ দহ গুণ কম। যদি এক কেজি ধপাতৰ মূল্য যদি ধৰা হওক দুশ টকা, তাৰ দহ গুণ কম দাম দেখুৱাই কিনে, তেনেকৈ জি এছ টিও দহ গুণ কম জি এছ টি দি কিনে ধপাত পাৰ কৰা হয়। আৰু দ্বিতীয়তে ধপাত একেবাৰে নেদেখুৱাই কিনে, বেলেগ কিবা মেটেৰিয়েল দেখুৱাই কিনে ধপাত পাৰ কৰা হয়। এইটো বহুত ডাঙৰ চিণ্ডিকেট এটা চলিছে, গোটেইখিনি দুটা বৰ্ডাৰেদি সোমায় গোটেই নৰ্থ ইষ্টৰ কাৰণে। এটা হৈছে ছাগলীয়া বৰ্ডাৰ দি বক্সিহাট, আৰু এটা হৈছে আপোনাৰ শ্ৰীৰামপুৰ বৰ্ডাৰ দি। দীৰ্ঘদিনৰ পৰা এই ধপাত চিণ্ডিকেটটো চলি আছে অহৰহ। খালি ধপাত চিণ্ডিকেট বুলিয়েই নহয়, বিভিন্ন ধৰণৰ চিণ্ডিকেট, গৰু চিণ্ডিকেটৰ পৰা আৰম্ভ কৰি ব্ৰইলাৰ চিণ্ডিকেটৰ পৰা আৰম্ভ কৰি এই অন্তৰালৰ মাষ্টাৰ মাইণ্ডটো হ'ল মুন্না। আৰু বিভিন্ন মহলে জড়িত, প্ৰশাসনটো জড়িত থাকিব অভিয়াছলি, নহ'লে এই ক্ষেত্ৰত আমি বিচাৰোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা ডি জি পি মহোদয়ক অনুৰোধ জনাইছোঁ, এটা উচ্চ পৰ্যায়ৰ এটা তদন্ত হ'ব লাগে। এনেকৈয়ে এতিয়া ধুবুৰীত কেতিয়াবা যদি ধপাতৰ চিণ্ডিকেট চলাৰ অভিযোগ, প্ৰায়ে আকৌ ব্ৰইলাৰৰ চিণ্ডিকেটৰ অভিযোগ। নেপথ্যত গুণ্ডাকৰ সংগ্ৰহকাৰী কেইজনমান আৰু আৰক্ষীৰো এনে গুণ্ডাকৰ সংগ্ৰহকাৰীৰ প্ৰতি অহেতুক দৰদৰ গুৰুতৰ অভিযোগ। কাজেই আপুনি বেছি দাম দি এতিয়া বজাৰত ক্ৰয় কৰিবলগীয়া হৈছে ব্ৰইলাৰ মুৰ্গী। আনকি পশ্চিমবংগ হৈয়ে অসমত প্ৰৱেশ কৰিছে অবৈধভাৱে মাছ, গৰু, গাহৰিৰ ট্ৰাক আদিও। ব্যুৰো ৰিপৰ্ট, DY 365।